নমস্কাৰ টুৱেণ্টি ফ'ৰ লাইভ চাই থকাৰ বাবে ধন্যবাদ সকলোকে ভাল খবৰলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই সুৰফী আজিৰ ভাল খবৰটো হৈছে মুখ্যমন্ত্ৰীয়ে পুনৰ এবাৰ ডাঙৰ ঘোষণা কৰিছে গ্ৰেজুৱেটেড শিক্ষাৰ্থীসকলৰ বাবে গ্ৰেজুৱেটেড শিক্ষাৰ্থীসকলে এতিয়া লাভ কৰিব পঁচিছশ টকাকৈ সবিশেষ এই মুহূৰ্তত আৰু যিহেতু ৰাজ্যৰ লাখ লাখ গ্ৰেজুৱেটেড শিক্ষাৰ্থীসকলৰ বাবে এটা ভাল খবৰ কিয়নো গ্ৰেজুৱেটেড শিক্ষাৰ্থীয়ে পাব পঁচিছশ টকাকৈ জীৱন প্ৰেৰণা আঁচনিৰ জৰিয়তে দিয়া হ'ব এই ধন এক জুনৰ পৰা কৰিব পাৰিব আবেদন আৰু শীঘ্ৰেই মুকলি কৰা হ'ব প'ৰ্টেল এই মুহূৰ্তত আমি জনাই আছোঁ এটা ভাল খবৰ কিয়নো গ্ৰেজুৱেটেড শিক্ষাৰ্থীসকলৰ বাবে মুখ্যমন্ত্ৰীগৰাকীয়ে পুনৰ এটা ডাঙৰ ঘোষণা কৰিছে ৰাজ্যৰ লাখ লাখ গ্ৰেজুৱেটেড শিক্ষাৰ্থীয়ে পাব পঁচিছশ টকাকৈ জীৱন প্ৰেৰণা আঁচনিৰ জৰিয়তে দিয়া হ'ব এই ধন জীৱন প্ৰেৰণা আঁচনিৰ জৰিয়তে দিয়া হ'ব এই ধন আৰু এক জুনৰ পৰা কৰিব পাৰিব আবেদন শীঘ্ৰেই মুকলি কৰা হ'ব প'ৰ্টেল আৰু ফেচবুক লাইভৰ জৰিয়তে ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এতিয়াৰে পৰা গ্ৰেজুৱেটেড শিক্ষাৰ্থীয়ে লাভ কৰিব পঁচিছশ টকাকৈ আৰু জীৱন প্ৰেৰণা আঁচনিৰ জৰিয়তে এই ধনখিনি দিয়া হ'ব বুলি উল্লেখ কৰা হৈছে এই ধনেৰে গ্ৰেজুৱেট পাছ কৰা যিসকল শিক্ষাৰ্থী আছে তেওঁলোকে এই টকাখিনি কিয় লাভ কৰিব ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে জনাইছিলে যে কিছু যিটো পৰীক্ষাৰ্থী বা কিছু শিক্ষাৰ্থীয়ে গ্ৰেজুৱেট কৰাৰ পিছত বহি থাকে তেওঁলোকে ফৰ্ম এখন ফিল আপ কৰিবলৈ বা এ ডি আৰ বা যিকোনো চাকৰিৰ ফৰ্ম ফিল আপ কৰিবলৈ তেওঁলোকে টকা ভৰিব লাগে আৰু সেই টকা তেওঁলোকৰ হাতত নাথাকে তেওঁলোকে ঘৰৰ পৰা খুজিব লাগে গতিকে এই টকাখিনি তেওঁলোকক দিয়া হ'ব যাতে তেওঁলোকে কোনো এটা পৰীক্ষাত বা কোনো এটা চাকৰিৰ বাবে আবেদন কৰিব হ'লে তেওঁলোকে এই টকাখিনি ফীজ হিচাপে দিব পাৰে মুখ্যমন্ত্ৰীগৰাকীৰ মন্তব্য আছে সেয়া শুনাবলৈ চেষ্টা কৰিম দুটা আঁচনি আমি আৰম্ভ কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ বাবে গ্ৰেজুৱেশ্যন এইবাৰ দুই হাজাৰ চৌব্বিছ আৰু পঁচিছ চনত যিসকল ছাত্ৰ ছাত্ৰীয়ে গ্ৰেজুৱেচন পাছ কৰিলে তেওঁলোকক এইবাৰ আমি জীৱন প্ৰেৰণা আঁচনি আগবঢ়াম নিযুত মইনাৰ হিতাধিকাৰীসকলে এই আঁচনি লাভ নকৰে আন সকলো যুৱক যুৱতীক এই আঁচনি আমি আগবঢ়াম এক জুনৰ পৰা এই জীৱন প্ৰেৰণা আঁচনিৰ আবেদনৰ প'ৰ্টেলটো আমি মুকলি কৰি দিব খুজিছোঁ দুই হাজাৰ চৌবিছ পঁচিছ চনত অসমৰ যিকোনো বিশ্ববিদ্যালয় প্ৰাইভেট ইউনিভাৰ্চিটিৰ পৰা পাছ কৰিলে নহ'ব যিকোনো চৰকাৰী বিশ্ববিদ্যালয়ৰ পৰা পাছ কৰা স্নাতকসকলে এই জীৱন প্ৰেৰণা আঁচনিৰ বাবে আবেদন কৰিব পাৰিব এই আঁচনিৰ জৰিয়তে আমি কি পাম প্ৰতি মাহত আমি আঢ়ৈ হাজাৰ টকা কৰি এবছৰৰ বাবে আমি লাভ কৰিম এই টকাটো কিয় দিয়া হৈছে যাতে আপোনালোকে ইণ্টাৰভিউত এপেয়াৰ কৰিব পাৰে ইণ্টাৰভিউৰ বাবে নিজক প্ৰস্তুত কৰিব পাৰে আৰু দেউতা মাৰ পৰা যাতে আমি অন্তত এটা বছৰলৈ টকা পইচা বিচাৰিব নালাগে দুটা আঁচনি আমি আৰম্ভ কৰিব লাগিব ছাত্ৰ ছাত্ৰীসকল